নমস্কাৰ Runjuns kitchenলৈ আপোনালোকক স্বাগতম আজি আমি বনাম বিৰাট টেষ্টি আৰু স্পাইসি প্ৰনৰ ৰেচিপি বলকচোন ভিডিওটো আৰম্ভ কৰো 300 গ্ৰাম মান প্ৰন লৈছো এতিয়া এখিনি ধুনিয়াকৈ সাফা কৰি লম এই প্ৰনখিনি গুটেখিনি সাফা কৰা হৈ গৈছে এতিয়া ইয়াত দিম অলপ নিমখ আৰু অলপ হালধি এখিনি ধুনিয়াকৈ মিক্স কৰি পেলাই 15 মিনিটৰ কাৰণে সেট হ'ব কাৰণে ৰাখি দিম মিক্স হৈ গৈছে এতিয়া 15 মিনিট এনেকৈ ৰাখি দিম 15 মিনিট হৈ গৈছে এতিয়া ইয়াত দিম এটা চামুচৰ 1 চামুচ মান নহৰু আৰু আদাৰ পেষ্ট সৰু চামুচৰ 1 চামুচ কৰ্নফ্লাৱাৰ সৰু চামুচৰ 1 চামুচ ময়দা সৰু চামুচৰ আধা চামুচ চিলি পাউডাৰ এতিয়া এখিনি ধুনিয়াকৈ মিক্স কৰি দিম এখিনি ধুনিয়াকৈ মিক্স হৈ গৈছে এতিয়া সৰু চামুচৰ আধা চামুচ মান সয়া সস এখিনি মিক্স কৰি লওঁ এতিয়া 10 মিনিট মান ৰেষ্ট কৰিব ৰাখিম এখিনি 10 মিনিট হৈ গল এতিয়া গেছত পেন বহাইছো তাত তেল দিছো অলপ গৰম হ'ব কাৰণে ৰাখিছিলো গৰম হৈ গৈছে এতিয়া অলপ অলপকে গুটেখিনি দি দিম গুটেখিনি তেলত দিয়া হৈ গৈছে এতিয়া ইয়াক ধুনিয়াকৈ ফ্ৰাই কৰিম দুই ফাল দি এখিনি ধুনিয়াকৈ ফ্ৰাই কৰি লৈছো এতিয়া এখিনি গুটেখিনি উলিয়াই লওঁ এতিয়া পেনত 1 চামুচ মান তেল ৰাখিছিলো তাত দি দিম অলপ এখিনি নহৰু কাটি থোৱা নহৰু অলপ আৰু অলপ কাটি থোৱা আদা আৰু দুটা কেঁচা জলকীয়া এখিনি ধুনিয়াকৈ ভাজি কৰিম এতিয়া ইয়াত দি দিম কাটি থোৱা পিয়াজ আৰু পিয়াজৰ পাত গুটেখিনি এতিয়া ইয়াত দি দিম অলপ কাটি থোৱা ক্যাপসিকাম আৰু সোৱাদ অনুসৰি নিমখ এই ভাজিখিনি হৈ গৈছে এতিয়া ইয়াত যিখিনি ভাজি কৰিছিলো প্ৰন এইখিনি গুটেখিনি দি দিম মিক্স কৰি দিম তাৰপিছত দিম 1 চামুচ মান সয়া সস ফ্লেমটো লো কৰিব চিলি আৰু টমেটো সস 1 চামুচ চিলি আৰু টমেটো সস ভালকৈ মিক্স কৰি দিছো এতিয়া ইয়াত দিম আধা চামুচ মান ভিনেগাৰ তাৰপিছত এড কৰিম আধা চামুচ মান কৰ্নফ্লাৱাৰ পানী মিক্স কৰি দিছো এইখিনি দি দিম ইয়াত দি দিছো ওপৰৰ পৰা অলপ ধনিয়া এতিয়া ইয়াক এটা বাটিত সাৰ্ভ কৰিম এয়া ফ্ৰেন্ডছ আমাৰ ৰেচিপিটো বনোৱা কমপ্লিট হৈ গৈছে যদি আপোনালোকে এই ৰেচিপিটো বনাই আৰু খাই ভাল লাগে প্লিজ লাইক কৰিব কমেন্টত জনাব নাপাহৰিব কেনেকুৱা লাগিল খাই আৰু মোৰ চেনেলত যদি নতুন আছে প্লিজ সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ